কিমান সুরক্ষিত রোগীর জীবন, কিমান দায়িত্বশীল অসমৰ স্বাস্থ্য বিভাগ, তাৰে আছেনে স্বাস্থ্যমন্ত্রী কেশব মহন্ত? এই প্রশ্নসমূহ উত্থাপন হৈছে পুনৰ, কিয়নো পুনৰ প্রসঙ্গ মাজুলী চিকিৎসা খণ্ড। এবছৰ নহওঁতে মাজুলীৰ একমাত্র গড়মূৰ জিলা অসামৰিক চিকিৎসালয়ৰ নবনির্মিত ভৱনত মেলিল বৃহৎ ফাট। এই দৃশ্যবোৰ মন কৰক, এয়া মাজুলী স্বাস্থ্য খণ্ডৰ পুতলগা ছবি, এয়া অসমৰ স্বাস্থ্য বিভাগৰ নমুনা। আন্তঃগাঁথনিত নাই কোনো সুৰক্ষা, চিকিৎসাৰ দেৱালত বৃহৎ বৃহৎ ফাট। এইখন মাজুলী গড়মূৰ পীতাম্বৰ দেৱগোস্বামী জিলা অসামৰিক চিকিৎসালয়। 100খন বিছনাৰ পৰা 200খনলৈ উন্নত কৰা হৈছিল একমাত্ৰ জিলা চিকিৎসালয়খনক। কিন্তু এটা বছৰ নহওঁতেই এতিয়া ফাটিবলৈ আৰম্ভ কৰিছে নতুনকৈ নিৰ্মাণ কৰা চিকিৎসালয়খনৰ দেৱাল। তদানীন্তন মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল, লগতে স্বাস্থ্য আৰু পৰিয়াল কল্যাণৰ দায়িত্বত থকা মন্ত্রী পীযূষ হাজৰিকাই শুভ উদ্বোধন কৰিছিল ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান মিছনৰ বৃহৎ পুঁজিৰ দ্বাৰা নিৰ্মাণ কৰা চিকিৎসালয়খন। যদিও চিকিৎসালয়খনৰ নিৰ্মাণৰ পুঁজিৰ পৰিমাণ লিপিবদ্ধ থাকিব লাগে, কিন্তু তাৰ বিপৰীতে ঠিকাদাৰৰ কৰ্তৃপক্ষই কোনো ছাইনবোৰ্ড ব্যৱহাৰ কৰা পৰিলক্ষিত নহল। জানিব পৰা মতে প্ৰায় 21 কোটিৰ বৃহৎ পুঁজিৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল চিকিৎসালয়খন। কিন্তু বৰ্তমান এটা বছৰ সম্পূৰ্ণ নহওঁতেই ভাঙিবলৈ আৰম্ভ কৰিছে চিকিৎসালয়খনৰ দেৱাল, যাক লৈ এতিয়া চিন্তিত হৈ পৰিছে বৰ্তমান মাজুলীবাসী। মাজুলী স্বাস্থ্য খণ্ডক উন্নত কৰাৰ দাবী মাজুলীবাসীৰ। লগতে বিষয়টো মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা আর স্বাস্থ্যমন্ত্রী কেশব মহন্তর দৃষ্টিগোচর করব বিচাৰিছে মাজুলীবাসীয়ে। মাজুলীর পৰা সঞ্জিত অসম বৰা, রিপোর্ট দ্য ক্রস কারেন্ট।